তো নমস্কাৰ বন্ধুবান্ধীসকল, আপোনালোকক স্বাগতম জনাইছোঁ ডিজিটেল ইনফৰ্মেশ্যন চেনেলটোলৈ। তো বন্ধুবান্ধীসকল, যিসকল নেকি আই টি আইত এডমিশ্যন ল'ব খুজি আছে বা আই টি আইত যিসকলে এডমিশ্যন ল'ব বিচাৰে, তো তেওঁলোকৰ কাৰণে এডমিশ্যন ন'টিচ ওলাই আহিছে। তো বন্ধুবান্ধীসকল, ভিডিঅ'টোত এতিয়ালৈকে যদি লাইক এটা কৰা নাই তেনেহ'লে লাইক এটা কৰি দিব, আৰু যদি চেনেলটো নতুনকৈ আহিছে তেনেহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি কাষত যোনটো বেল আইকন আছে সেইটো প্ৰেছ কৰি থৈ দিব। তো বন্ধুবান্ধীসকল, আই টি আইৰ ফালৰ পৰা এইখন ন'টিচ দিছে যে ছেচন 2020 to 2021, তো আপোনালোকে 21 আগষ্ট 2020 তাৰিখৰ পৰা 30 আগষ্ট 2020 তাৰিখলৈকে ইয়াৰ সময়সীমা দিছে। তো বন্ধুবান্ধীসকল, এইখিনি সময়ৰ ভিতৰত 21 আগষ্ট to 30 আগষ্টৰ ভিতৰত আপোনালোকে অনলাইন আবেদন কৰিব লাগিব। তো তাৰপিছত আপোনালোকে অনলাইন আবেদন কৰাৰ পিছত 21 আগষ্টৰ পৰা 31 আগষ্টলৈকে আপোনালোকে ডকুমেণ্ট ভেৰিফিকেশ্যন কৰিব লাগিব। আপোনালোকে যি ডকুমেণ্ট ছাবমিট কৰে অনলাইনত, সেই ডকুমেণ্টকেইখন আপোনালোকে নিজে যাই, লগতে অৰিজিনেল ডকুমেণ্ট লগত নিজে লৈ যাই, আপোনাৰ যোনখন আই টি আই কলেজ আছে তো সেইখনত আপোনালোকে ভেৰিফিকেশ্যনটো কৰিব লাগিব। তো বন্ধুবান্ধীসকল, ইয়াৰ কাৰণে আপোনালোকে অনলাইন কেনেকৈ আবেদন কৰিব চাওক। তো বন্ধুবান্ধীসকল, www.itiassam.nic.in এই ৱেবছাইটটোত যাই আপোনালোকে নিজে মোবাইলতে অনলাইন আবেদন কৰিব পাৰিব। বন্ধুবান্ধীসকল, মোবাইলতে কেনেকৈ অনলাইন আবেদন কৰিব ইয়াৰ কাৰণে মই ভিডিঅ' বনাইছোঁ। তো এই ভিডিঅ'টোৰ ডিছক্ৰিপশ্যনত মই সেইটো ভিডিঅ'ৰ লিংক দি দিম, আপোনালোকে ডিছক্ৰিপশ্যনত যাই লিংকত ক্লিক কৰি ভিডিঅ'টো চাই ল'ব। তো বন্ধুবান্ধীসকল, আপোনালোকে যদি এই ন'টিচখনো ভালকৈ চাব বিচাৰে, মই ইয়াতে ভিডিঅ'টোত ক'লে বহুত দীঘলীয়া হৈ যাব। তো বন্ধুবান্ধীসকল, আপোনালোকে এটা কাম কৰিব, www.itiassam.nic.in এই ৱেবছাইটত যাই আপোনালোকে এই ন'টিচখন ভালকৈ ডাউনলোড কৰি চাই ল'ব পাৰিব। তো বন্ধুবান্ধীসকল, আজিলৈ ইমানেই আছিল। যদি এই ভিডিঅ'টো ভাল লাগিছে তেনেহ'লে লাইক এটা কৰি দিব, আৰু যদি চেনেলটো নতুনকৈ আহিছে তেনেহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি কাষত যোনটো বেল আইকন আছে সেইটো প্ৰেছ কৰি থৈ দিব। তো আজিলৈ ইমানে, ধন্যবাদ।